হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণ ইতিয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্টাৰ ছেভেন ক্ৰম বিকাশ আজি আমি ইয়াৰ্লি কুৱেশ্যন পেপাৰ কিছুমান ছ'লভ কৰিম আমি আজি টু থাউজেণ্ড থাৰ্টিন টু থাউজেণ্ড ফ'ৰ্টিন টু থাউজেণ্ড ছিক্সটিন টু থাউজেণ্ড ছেভেণ্টিন টু থাউজেণ্ড এইটিন টু থাউজেণ্ড নাইনটিন আৰু টু থাউজেণ্ড টুৱেণ্টিৰ কুৱেশ্যন এনচাৰ আলোচনা কৰিম আজি ভিডিঅ'ৰ প্ৰথমটো কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ ওৱান জীৱৰ ৰাসায়নিক উৎপত্তি প্ৰমাণ কৰিবলৈ মিলাৰে কৰা পৰীক্ষাটো চমুকৈ আলোচনা কৰা আহিছে টু থাউজেণ্ড ফৰটিনত যিসমূহ যে ৰাসায়নিকভাৱে উৎপত্তি হৈছিল সেইটো প্ৰমাণ কৰিবলৈ মিলাৰ নামৰ এজন ছাইণ্টিষ্টে তেওঁৰ প্ৰফেচাৰৰ আণ্ডাৰত এটা পৰীক্ষা কৰিছিল সেই পৰীক্ষাটোৰ বিষয়ে চমুকৈ লিখিব দিছে আৰু এইটো কুৱেশ্যন টু থাউজেণ্ড ফ'ৰটিনত আহিছিল এন্সাৰ হৈছে নাইনটিন ফিফটি থ্ৰী চনত মিলাৰ আৰু ইউৰিয়ে পৰীক্ষাগাৰ জীৱৰ ৰাসায়নিক উৎপত্তি প্ৰমাণ কৰিছিল চ' এইটো যিটো পৰীক্ষা আছিল পৰীক্ষাটো কৰা হৈছিল নাইনটিন ফিফটি থ্ৰী চনত মিলাৰ আৰু ইউৰিয়ে মিলাৰে সাধাৰণতে পৰীক্ষাটো কৰিছিল আৰু ইউৰিয়ে তেওঁ গাইড কৰিছিল ইউৰি তেওঁৰ প্ৰফেচাৰ আছিল চ' পৰীক্ষাগাৰত পৰীক্ষাটো কৰিছিল আর জীৱ যে ৰাসায়নিকভাৱে উৎপন্ন হয়েছে সেইটো কথা প্রমাণ করেছিল গৱেষণাগাৰটো আদিম পৃথিবীর বায়ুমণ্ডলৰ দরে পরিবেশ সৃষ্টি কৰি চ পৰীক্ষাটো কৰাৰ করার কারণে যিটো পরীক্ষাগার পরীক্ষা পৰীক্ষাগাৰটো আগর যিটো পৃথিবী আছিল সেইটো পৃথিবীর যিটো বায়ুমণ্ডল আছিল চ পরিবেশ গেছ আছিল গ্যাস দৰে দরে সজাই লৈছিল আদিম পৃথিবীর উচ্চ তাপমাত্রা আগ্নেয়গির উদ্গীরন মিথেন এমোনিয়া ইত্যাদির এটা বিচারক অবস্থা আছিল সো আগর যে পৃথিবী আছিল সে পৃথিবীতে বহুত বেশি তাপমাত্রা আছিল এরাউন্ড এইট হান্ড্রেড ডিগ্রি সেন্টিগ্রেডর দরে তাপমাত্রা আছিল তাতে আগ্নেয়গিরি উদ্গীরন হয়েছিল মিথেন এমোনিয়া এইবর কেস থাকা এটা অবস্থা আছিল আদিম পৃথিবীত সো মিলার আর ইউরিয়া পরীক্ষাগারটা তেনেকুয়া এটা অবস্থার সৃষ্টি করে lo es পরীক্ষা গাটুর উষ্ণতা 800 ডিগ্রি সেন্টিগ্রেড রাখি এটা ফ্লাস্ক মিথেন নেমনিয়া হাইড্রোজেনর মিশ্রণ আনটো ফ্লাক্সত পানি লৈ উতলাইছিল পরীক্ষা গাটুর যেটা উষ্ণতা সেইটা 800 ডিগ্রি সেন্টিগ্রেড রাখিছিল কারণ আদিম পৃথিবী বহুত উষ্ণতা থকা আছিল তার পিছত তারপিছি এটা ফ্লাক্সত মিথেন অ্যামোনিয়া হাইড্রোজেন লৈছিল হাইড্রোজেনর এটা মিশ্রণ লৈছিল এটা লৈছিল ফ্লাস্ক লোত পানী উতলাইছিল পানি উতলাই তারপর বাষ্প উলিয়াইছিল গেস থকা ফ্লাক্সত বৈদ্যুতিক ডিসার্জ সৃষ্টি করা হয়েছিল যুক্ত ফ্লাস্ক মিথে নেমোনিয়া হাইড্রোজে মিশ্রণ আসিল সেইট আক ইলেকট্রিক তোমাৰ তার আছে সেই দি তাতে যদি বৈদ্যুতিক স্পুলিঙ্গ ডিসার্জ সেই সৃষ্টি করা হয়েছিল আনটা ফ্লাস্ক থাকা পানি উতলায় তারপর গেসর মিশ্রণ থাক ফ্লাস্ক জলীয় বাষ্প যোগান ধরা হয়েছিল সো আনটো যুক্ত ফ্লাক্স আসিল যত পানি উতলা হয়েছিল তারপর জলীয় বাষ্প যাই গেস থাক ফ্লাস্কলে রূপান্তরিত করা হয়েছিল পরীক্ষাটা কিছুদিন চলার পিছত মিলার আর ইউৰিয়া ফ্লাস্কর পানির রং পরিবর্তন বর্তন হওয়া দেখিলে সো এনেদৰে পৰীক্ষাটো চলি থাকিল এটা আনটো আনটা জলীয় বাষ্প গৈ থাকিল কিছুদিন পিছত মিলার আর ইউরিয়া দেখা পালে যে ফ্লাস্কর পানি রং অকমান বেলেগ হয়েছে পানির রঙ থাকে সেইটো নাই অকান পিঙ্কিশ কালারর হওয়া পালে ছ' সেই পিংকিছ কালাৰৰ কালাৰ পৰিৱৰ্তন হোৱা যিখিনি পানী আছিল এই পানীৰ ৰাসায়নিক বিশ্লেষণ কৰি তেওঁলোকে জীৱ দেহ গঠনকাৰী জটিল জৈৱ যগ্জ যেনে গ্লাইচিন এলানিন আৰু এছপাৰ্টিক এচিডৰ সন্ধান পাইছিল এতিয়া তেওঁলোকে সেই ফ্লাস্কৰ যিটো পানী আছিল সেইখিনি পানীৰ ৰাসায়নিক বিশ্লেষণ কৰিলে পানীখিনিক এনালাইচিছ কৰিলে পৰীক্ষা কৰিলে কৰি পেলাই দেখা পালে যে তাতে জীৱ দেহ গঠনকাৰী জটিল জৈৱ জগক কিছুমান আছে যেনেকুৱা গ্লাইচিন এলানিন আৰু স্পাৰ্টিক এচিডৰ সন্ধান পাইছিল য'ৰ পৰা কি হয় জীৱ দেই গঠন হয় ছ' নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টু কুৱেশ্যন নাম্বাৰ টু হৈছে জৈৱ বিৱৰ্তনৰ আধুনিক সংশ্লেষণ মতবাদটো চমুকৈ আলোচনা কৰা সেইটো আহিছিল টু থাউজেণ্ড থাৰ্টিন আৰু টু থাউজেণ্ড ছিক্সটিনত জৈৱ বিৱৰ্তন যে আছে তাৰ আধুনিক যিটো মতবাদ আছিল সেইটো মতবাদ আলোচনা কৰিবলৈ দিছে ছ' এনচাৰ হৈছে জৈৱ বিৱৰ্তনৰ আধুনিক সংশ্লেষণ মতবাদ মতে জৈৱ বিৱৰ্তনৰ পাঁচটা কাৰকৰ ওপৰত নিৰ্ভৰশীল জিনৰ উৎ পৰিৱৰ্তন ক্ৰমজমৰ সংখ্যা জিনৰ পুনৰ সংযোজন প্ৰাকৃতিক বৰণ আৰু প্ৰজননজনিত বিচ্ছিন্নতা চ' জৈৱ বিৱৰ্তন যিটো আছে তাৰ আধুনিক সূত্ৰ মতে জৈৱ বিৱৰ্তন যিটো আছে তাৰমানে ক্ৰম বিকাশ যিটো আছে সেইটো পাঁচটা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে এটা হৈছে জিনৰ ৰোধ পৰিৱৰ্তন ক্ৰমজমৰ সংখ্যা উৎ পৰিৱৰ্তন জিনৰ পুনৰ সংযোজন প্ৰাকৃতিক বৰন্তা মানে প্ৰাকৃতিকভাৱে কিবা যদি বিভিন্নতা আহে বা প্ৰজননজনিত যদি কিবা বিচ্ছিন্নতা আহে এইকেইটা কাৰকৰ ওপৰত জৈৱ বিৱৰ্তনৰ আধুনিক সংশ্লেষণ মতবাদটো কি হয় নিৰ্ভৰ কৰে ছ' জৈৱ বিৱৰ্তনৰ আধুনিক সংশ্লেষণ মতবাদক সংশ্লেষণ মতবাদ বুলিও কোৱা হয় ছ' এইটো যিটো আধুনিক সংশ্লেষণ মতবাদ আছে সেইটোক সংশ্লেষণ মতবাদ বুলিও কোৱা হয় ছ' যিটো আধুনিক সংশ্লেষণ মতবাদ আছিল বা সংশ্লেষণ মতবাদ আছিল এইটো মতবাদ আগবঢ়াইছিল মাৰ্কিন বিজ্ঞানী জিয়েল ষ্টেভেনিছে জিয়েল ষ্টেভেনিছ নামৰ এজন চাইণ্টিষ্টে এই আধুনিক মতবাদ সূত্ৰটো বা মতবাদটো আগবঢ়াইছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থ্ৰী যিবোৰ তথ্যৰ আধাৰত ডাৰুইনৰ সূত্ৰ নিৰ্ভৰ কৰিছিল সেইবোৰ বৰ্ণনা কৰা হৈছে টু থাউজেণ্ড ছেভেণ্টিনত কিছুমান তথ্য আছিল সেই তথ্যবোৰৰ ওপৰত ডাৰুইনৰ যিটো সূত্ৰ আছে সেইটো নিৰ্ভৰ কৰিছিল তথ্যবোৰৰ বিষয়ে লিখিব দিছে টু থাউজেণ্ড চেভেণ্টিনৰ কুৱেশ্যন হয় এনচাৰ হৈছে ডাৰুইনৰ সূত্ৰ ছয়টা তথ্যৰ ওপৰত নিৰ্ভৰ কৰিছিল এই তথ্যবোৰ হ'ল ডাৰুইনৰ যিটো সূত্ৰ আছিল সেইটো ট'টেল ছয়টা তথ্যৰ ওপৰত নিৰ্ভৰ কৰিছিল তথ্যকেইটা কি কি চ' নাম্বাৰ ওৱান হৈছে কি জীৱন সংগ্ৰাম জীৱন সংগ্ৰাম মানে কি জীৱনৰ কাৰণে যিটো যুদ্ধ হয় সেইটো হৈছে জীৱন সংগ্ৰাম জীৱৰ সংখ্যা বৃদ্ধি হোৱাৰ লগে লগে জীৱবোৰৰ মাজত খোৱা খাদ্য আৰু থকা ঠাইৰ প্ৰতিযোগিতা আৰম্ভ হয় আৰু যিটো জীৱ জয়ী হয় জীৱন সংগ্ৰামত সেইটো জীৱ জীয়াই থাকে ছ' ডাৰৱিনৰ মতে কি হয় যে যেতিয়াই কোনো এটা নির্দিষ্ট ভৌগোলিক স্থানত জীবর সংখ্যা বাড়ি যায় লগে লগে জীববর মাজত থাকা ঠাইৰ অভাব ঘটে খাদ্যর অভাব ঘটে আর জীববরে কি করে প্রতিযোগিতা করে প্রতিযোগিতা যু জীব জায় থাকে সেইটা জীবে জীবন সংগ্রামত জয়ী হয় তেও কৈছে তোমালোকে সাবাসুন কেতিয়াবা যে আমি কিবা গছপুলি রু ফুলৰ গুটি ছটিয়াই দিবা সাবা তাতে বহুত গছ পুলি গজে কিন্তু তারপর কেটামানহে ডর হয় তার জিকেটা ফিট থাকে হেকেটা কি হ'ব পারে, ডাঙৰ হ'ব পারে। তারপর নাম্বার টু পয়েন্ট হয়েছে প্রাকৃতিক নির্বাচন জীব মাজত কিবা পৰিৱৰ্তন আহিলে সেই পরিবর্তনে যদি জীয়াই থকাৰ বাবে সহায় করে সে পরিবর্তন প্ৰকৃতিয়ে নির্বাচন করে তার কিবা কিনা মাজত যদি কিবা এটা আহিছে কিবা এটা পরিবর্তন পৰিৱৰ্তনৰ কাৰণে হব পাৰে জিনৰ পৰিৱৰ্তনৰ কারণে যিকোনো কাৰণে হব পারে যদি এনেকা কিবা এটা পরিবর্তন আছে আর পরিবর্তনটে যদি জীৱটোক জীয়াই থকাৰ কাৰণে সহায় কৰিছে পৰিৱৰ্তনটো যদি জীৱটোৰ কাৰণে লাভদায়ক হৈছে তেতিয়াহ'লে প্ৰকৃতিয়ে সেইটো পৰিৱৰ্তনক নিৰ্বাচন কৰে আৰু এই পৰিৱৰ্তন এটা জনৰ পৰা আনটো জনলৈ পৰিবাহিত হয় বুজি পাইছেনে তাৰমানে প্ৰকৃতিৰ এইটো ক্ষমতা আছে যে প্ৰকৃতিয়ে কিছুমান চৰিত্ৰক নিৰ্বাচন কৰিবও পাৰে বা নকৰিবও পাৰে এইটো ক্ষমতা প্ৰকৃতিৰ আছে আৰু যদি প্ৰকৃতিয়ে নিৰ্বাচন কৰে হ'লে সেইটো চৰিত্ৰ এটা জনৰ পৰা আনটো জনলৈকে যাব পাৰে নাম্বাৰ থাৰ্ড পইণ্ট হৈছে প্রজাতির উৎপত্তি জীবর প্ৰকাৰণৰ মাত্রা বাড়ি গলে নতুন প্রজাতির উৎপত্তি হয় তার জীবর মাজত যদি পরিবর্তন ক্রমাগতভাবে হৈ থাকে হৈ থাকতে থাকতে এটা সময় নতুন প্রজাতির সৃষ্টি হয় তার মানে পূৰ্বৰ পূর্বর জীৱ আছে প্ৰজনন প্রজনন নোৱাৰা হয় ফলত এটা নতুন প্রজাতির সৃষ্টি হয় নাম্বার ফোর যোগ্যতমৰ উৰ্ধতম তার মানে ক্ষমতা যিবোৰ জীৱ পৰিৱেশৰ সৈতে খাপ খাই জীয়াই থাকিবলৈ যোগ্য হয় সেই জীৱ জীয়াই থাকে তাৰমানে যিবোৰ জীৱে তাৰ চাৰিওফালৰ যিটো পৰিৱেশ আছে যিটো পৰিৱেশত উঠি আহিছে সেইটো পৰিৱেশৰ সৈতে যদি খাপ খাবলৈ পাৰে তেতিয়াহ'লে সেইটো জীৱ বহুদিনলৈকে জীয়াই থাকিব পাৰে নাম্বাৰ ফাইভ অত্যাধিক জন্মৰ হাৰ সকলো জীৱই উচ্চ হাৰত বংশ বৃদ্ধি কৰে চ' যিকোনো জীৱ যিকোনো জীৱে কি কৰে বহুত উচ্চ হাৰত বহুত সোনকালে তেওঁলোকে নিজৰ বংশ বৃদ্ধি কৰিব পাৰে ছ' কুৱেশ্যন নাম্বাৰ ফ'ৰ জৈৱ বিৱৰ্তন পদ্ধতিৰ লগত জড়িত কাৰকসমূহ বৰ্ণনা কৰা টু থাউজেণ্ড চেভেণ্টিনত আহিছে এইটো অকণমান আগতে যে ক'লোঁ সেইটোৱে কুৱেশ্যন হয় জাষ্ট ইয়াতে অকণমান এক্সপ্লেইন কৰিব দিছে বৰ্ণনা কৰিব দিছে এনচাৰ হৈছে জৈৱ বিৱৰ্তন পদ্ধতিৰ লগত জড়িত কাৰকসমূহ হ'ল কি কি কাৰক আছে নাম্বাৰ ওৱান জিনৰ উৎ পৰিৱৰ্তন জিনৰ উৎপৰিৱৰ্তন এটা কাৰক জিনত হঠাৎ হোৱা উৎপৰিৱৰ্তনক জিনৰ উৎ পৰিৱৰ্তন বুলি কোৱা হয় যি নটাত যদি হঠাৎকে কিবা এটা পৰিৱৰ্তন আহে তেতিয়াহ'লে এইটো পৰিৱৰ্তনে যিবোৰ চৰিত্ৰ বা বৈশিষ্ট্যত পৰিৱৰ্তন আনিব পাৰে তাৰপিছত নাম্বাৰ টু ক্ৰমজমৰ সংখ্যাৰ পৰিৱৰ্তন ক্ৰমজমৰ সাধাৰণ সংখ্যাৰ পৰিৱৰ্তন হ'লে নতুন চৰিত্ৰৰ সৃষ্টি হয় ক্ৰমজমৰ যিটো সংখ্যা থাকে প্ৰত্যেকটো জীৱৰে এটা নিৰ্দিষ্ট সংখ্যা থাকে যেনেকুৱা মানুহৰ ফৰ্টি ছিক্সডাল এনেদৰে এইটো নাম্বাৰত যদি কিবা এটা পৰিৱৰ্তন আহি যায় ফৰ্টি চেভেন হৈ যায় ফৰ্টি ফাইভ হৈ যায় তেতিয়াহ'লে কি হয় এটা নতুন চৰিত্ৰৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায় মানুহজন এনে যিটো নৰ্মেল মানুহ যেনেকুৱা হয় তেনেকুৱা হৈ নৰয় তাতে কিছুমান নতুন চৰিত্ৰ আহে নাম্বাৰ থ্ৰী হৈছে জিনৰ পুনৰ সংযোজন নিশেচনৰ আগত শুক্ৰজনন আৰু ডিম্বজননৰ সময়ত হোৱা মিঅছিছ বিভাজনত জিনৰ পুনৰ সংযোজন হয় আৰু নতুন চৰিত্ৰৰ সমাৱেশ ঘটে ছ নিশেশ্বনৰ আগত কি হয় শুক্ৰজনন প্ৰক্ৰিয়াৰ দ্বাৰা শুক্ৰাণুৰ সৃষ্টি হয় আৰু ডিম্বজনন প্ৰক্ৰিয়াৰ দ্বাৰা ডিম্বানুৰ সৃষ্টি হয় দুয়োটা প্ৰক্ৰিয়াতে মিয়চিছ বিভাজন হয় মিয়চিছ বিভাজনৰ সময়ত জিনৰ পুনৰ সংযোজন হ'ব পাৰে আৰু কিছুমান নতুন চৰিত্ৰ সৃষ্টি হ'ব পাৰে নাম্বাৰ ফ'ৰ প্ৰাকৃতিক নিৰ্বাচন উৎপরিবর্তনের সৃষ্টি হোৱা প্ৰকাৰণে যদি জীবটুক পৰিবেশৰ হৈতে খাপ খাই জীয়াই থাকিবলৈ সহায় করে জীবক প্রকৃতিয়ে নির্বাচন করে সো উৎপরিবর্তনের ফল যদি জীবত প্ৰকাৰণ আহে কিবা এটা পৰিৱৰ্তন আহে আৰু এইটো পৰিৱৰ্তনে যদি জীবটুক জীয়াই থাকিবলৈ সহায় কৰে জীয়াই থাকিবলৈ সফল তেতিয়া হলে জীবটুক প্ৰকৃতিয়ে নির্বাচন করে তার পিছত হইছে নাম্বার 5 নাম্বার 5 কি কোইছে প্ৰজননজনিত বিচ্ছিন্নতা এটা প্ৰজাতি বা জনসংখ্যাৰ জীৱে নতুন ঠাইত প্ৰৱজন হ'লে পৰিৱৰ্তিত পৰিস্থিতিত নিজক খাপ খুৱাবলৈ নিজৰ মাজত পৰিৱৰ্তন কৰি লয় আৰু মূল প্ৰজাতিৰ জীৱৰ লগত প্ৰজনন কৰিবলৈ অক্ষম হয় আৰু নতুন প্ৰজাতিৰ সৃষ্টি কৰে প্ৰজননজনিত বিচ্ছিন্নতা মানে হৈছে কি এটা প্ৰজাতিৰ কিছুমান জীৱ বা এটা জনসংখ্যাৰ কিছুমান জীৱ যদি নতুন ঠাইলৈ গুচি যায় গুচি গৈ তাতে যিটো পৰিৱেশ আছে সেইটোৰ সৈতে খাপ খুৱাবলৈ নিজৰ মাজত যদি কিছুমান পৰিৱৰ্তন আনি লয় তেতিয়াহ'লে কি হয় যে কিছুদিনৰ পিছত সেই জীৱবোৰে পূৰ্বপুৰুষৰ সৈতে প্ৰজনন কৰিব নোৱাৰা হৈ যায় ফলত এটা নতুন প্ৰজাতিৰ সৃষ্টি হয় যেনেকুৱা ডাৰৱিনচ ফিনছবোৰৰ ক্ষেত্ৰত আমি দেখা পাইছিলোঁ ছয়কেইটা হ'ল কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভ পাৰ্থক্য লিখা আহিছে টু থাউজেণ্ড এইটিনত সমস্ত অংগ আৰু সমবৃত্ত অংগ দুয়োটা এটা আন্তৰ ওলটা হয় ছ' এই দুটাৰ মাজত পাৰ্থক্য লিখিব লাগে সমসংস্ত অংগ কি হয় জীৱ ৰংগৰ উৎপত্তি স্থান আৰু গঠন একে কিন্তু কাৰ্য বেলেগ বেলেগ শিৱ ৰংগক সমসংস্ত অংগ বুলি কোৱা হয় জীৱ ৰংগৰ কি হয় যে উৎপত্তি স্থান একে হয় ইহঁতৰ গঠন একে হয় কিন্তু ইহঁতে গৈ পেলাই বেলেগ বেলেগ কাৰ্য কৰে তেতিয়া তাক সমসংস্ত অংগ বুলি কোৱা হয় আৰু সমবৃত্ত অংগ কি জীৱ ৰংগৰ উৎপত্তি স্থান আৰু গঠন বেলেগ বেলেগ কিন্তু কাৰ্য একে সেইবোৰ ৰংক সমবৃত্ত অংগ বুলি কোৱা হয় সমস্ত অংগৰ ওলটা ইয়াতে কি হয় যে উৎপত্তি স্থান বেলেগ হয় কাৰ্য গঠন বেলেগ বেলেগ হয় যদিও ইহঁতে গৈ পেলাই একেই কাৰ্য কৰে তেতিয়া তাক সমবৃত্ত অংগ বুলি কোৱা হয় চ' উদাহৰণ হৈছে সমস্ত অংগৰ উদাহৰণ হৈছে মানুহৰ হাত আৰু চৰাইৰ ডেউকা ইহঁতৰ কাৰ্য বেলেগ বেলেগ এটা মানুহে হাত নিজৰ কাম বন কৰিবলৈ ব্যৱহাৰ কৰে চৰায়ে ডেউকা উৰিবলৈ ব্যৱহাৰ কৰে কিন্তু ইহঁতৰ উৎপত্তি স্থান একে হয় সমবৃত অংগৰ উদাহৰণ হৈছে চৰাইৰ পাখি বাদুলিৰ পাখি পতংগৰ পাখি ইহঁতৰ গঠন বেলেগ বেলেগ হয় উৎপত্তিৰ স্থান বেলেগ বেলেগ হয় চৰাইৰ পাখি যিটো আছে সেইটো ফেদাৰৰ দ্বাৰা পাহিৰ দ্বাৰা ঢাক খোৱা হয় বাদুলিৰ পাখি যিটো আছে সেইটো লগ লগোৱা ধৰণৰ হয় তোমালোকে জানা এনেকুৱা ধৰণৰ লগ লগোৱা টাইপৰ হয় পতংগৰ পাখিটো কাছৰ দৰে হয় আৰু ইহঁতৰ গঠন যদিও বেলেগ হয় সিহঁতে একেই কাম কৰে ইহঁতে পাখি উৰিবলৈ ব্যৱহাৰ কৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স যোগ্যতাৰ উৎপৰিৱৰ্তন ডাৰুৱ মতবাদৰ সহায়ত এই উক্তিৰ ব্যাখ্যা কৰা টু থাউজেণ্ড নাইনটিনত আহিছে যোগ্যতাৰ উৎপৰিৱৰ্তন যিটো মতবাদ আছে সেইটো ডাৰুইনৰ মতবাদৰ সৈতে ব্যাখ্যা কৰিব লাগে ছ' এনচাৰ হৈছে ডাৰুৱিনৰ মতে কিছুমান প্ৰকাৰণে জীৱক নিৰ্দিষ্ট পৰিৱেশৰ সৈতে খাপ খোৱাত সহায় কৰে আৰু এনে প্ৰকাৰণক প্ৰকৃতিয়ে নিৰ্বাচন কৰে এই প্ৰকাৰণ বংশগতিৰ মাধ্যমেৰে এটা জনৰ পৰা আনটো জনত পৰিবাহিত হয় ডাৰুইনে কি কৈছে যে কিছুমান প্ৰকাৰণ কিছুমান বিভিন্নতা কিছুমান যিবোৰ নতুন বৈশিষ্ট্য জীবক পরিবেক্ষর হইতে খাপ খোয়া সহায় করে আৰু এনে ধৰণৰ জীৱৰ প্ৰকাৰণ আছে সেইবোৰ প্ৰকাৰণক প্ৰকৃতিয়ে নির্বাচন কৰে আৰু এই প্ৰকাৰণ জীৱৰক প্ৰকৃতিয়ে নির্বাচন কৰে হেইবৰ এটা জোনৰ পৰা আনটো পৰিবাহিত হয় নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ 7 কুৱেশ্যন নম্বৰ ছেভেনটো আহিছিল তোমাৰ একে টু থাউজেণ্ড নাইনটিনত আহিছিল পৃথিৱীত জীৱ ৰাসায়নিক উৎপত্তিৰ বিষয়ে চমুকৈ লিখা জীৱ যে ৰাসায়নিকভাৱে উৎপত্তি হৈছিল সেই বিষয়ে চমুকৈ লিখিব দিছে টু থাউজেণ্ড নাইনটিনৰ কুৱেশ্যন হয় এনচাৰ হৈছে জীৱ উৎপত্তিৰ তৃতীয়টো মতবাদ হ'ল ৰাসায়নিক উৎপত্তিৰ মতবাদ এই মতবাদ মতে জৈব বিবর্তনে সরলনু জটিল রাসায়নিক গুণত পরিণত করে যা জীব বাবে প্রয়োজনীয় সো জীব রাসায়নিক উৎপত্তির যুক্ত মতবাদ আছে সে জীব উৎপত্তির থার্ড মতবাদ হয় আৰু এই মতবাদ মতে জৈৱ বিৱৰ্তনৰ ফলত ক্ৰম বিকাশৰ ফলত সৰল অনু জটিল অনুলৈ পৰিণত হয় আৰু জটিল অনুবোৰৰ পৰা জীৱৰ উৎপত্তি হয় এই মতবাদ বৰ্তমানৰ বহু বৈজ্ঞানীয়ে মানি লয় ৰাসায়নিক ক্ৰম বিকাশৰ মতে যি প্ৰাকৃতিকভাৱে নিৰ্জীৱ পদাৰ্থৰ পৰা সৃষ্টি হৈছিল চ' এইটো যিটো মতবাদ আছে এইটো আজিকালিৰ যিবোৰ ছাইণ্টিষ্ট আছে তেওঁলোকে মানি লৈছে আৰু এইটো মতবাদৰ মতে কি ক্ৰম বিকাশ মানে রাসায়নিক ক্রমবিকাশ আছে সে প্রাকৃতিকভাবে হয় কিছুমান কিছু নির্জীব প্রাকৃতিক প্রাকৃতিকভাবে হয় সেইভাবে রাখায়নিক উৎপত্তির মতবাদ আর স্বতঃস্ফুত জীব উৎপত্তির মতবাতক একে বলে কোৱা হয় কেবল সময়সীমা বেলেগ বেলে সো যতস্ফুত মতবাদ আছে স্বতঃস্ফুত মতবাদ মতে জীব হঠাৎ উৎপত্তি হয় সেইটো মতবাদ আৰু ৰাসায়নিক উৎপত্তিৰ মতবাদক একে মতবাদ বুলি কোৱা হয় জাষ্ট দুটাৰ সময়সীমা বেলেগ বেলেগ ৰাসায়নিক জীৱৰ উৎপত্তি হঠাৎ হোৱা নাছিল বৰঞ্চ লৈ সৰল অনুৰা জটিল অণুৰ সৃষ্টি হৈছিল চ' চতুস্ফতুটোত কি হয় যে হঠাৎকৈ ছাডেনলি দিনাখন জীৱ উৎপত্তি হৈছিল বুলি কোৱা হয় কিন্তু ৰাসায়নিক মতবাদটোত বহুত সময় লৈ লাহে লাহে সৰল অনু সৃষ্টি হৈছিল বুলি কোৱা হয় চ' দুটা একেই হয় জাষ্ট ইয়াতে কি হয় সময়ৰ সেই সাল সলনি আছে কুৱেশ্যন নম্বৰ এইট কুৱেশ্যন নম্বৰ এইট কৈছে কি ডাৰুৱ সূত্ৰটো কি কি ঘটনাৰ ওপৰত নিৰ্ভৰ কৰে বৰ্ণনা কৰা টুৱেণ্টি টুৱেণ্টিত আহিছে সেইটো কুৱেশ্যন আগতেও বহুতবাৰ আহিছে চ' আগৰ ভিডিঅ'ত দিয়া আছে তাৰ পৰা চাই ল'ব কুৱেশ্যন নম্বৰ নাইন জৈৱ বিবৰ্তন কি জৈৱ বিৱৰ্তনৰ যিকোনো এটা সাক্ষ্য লিখা প্ৰমাণ দিব লাগে এইটো টুৱেণ্টি টুৱেণ্টিত আহিছে জৈৱ বিৱৰ্তন কি হয় সৰল জীৱৰ পৰা কালক্ৰমত ক্ৰম বিকাশ হৈ জটিল আৰু বিভিন্ন বৈশিষ্ট্যযুক্ত জীৱ সৃষ্টি হোৱাকে জৈৱ বিৱৰ্তন বুলি কোৱা হয় কোৱা হয় যে আগৰ প্ৰথম যিটো জীৱ আছিল সেইটো এটা কোষ থকা আছিল সেইটোৰ পৰা লাহে লাহে বহু কোষী জীৱৰ সৃষ্টি হৈছিল এতিয়া সেই সৰল জীৱৰ পৰা কালক্ৰমত জৈৱ বিৱৰ্তন হৈ হৈ ক্ৰম বিকাশ হৈ হৈ জটিল জীৱ জটিল জৈৱ বৈচিত্ৰতা জটিল ভৌগোলিক অৱস্থানৰ যিটো সৃষ্টি হৈছে তাকে জৈৱ বিৱৰ্তন বুলি কোৱা হয় জৈৱ বিৱৰ্তনৰ এটা সাক্ষ্য লিখিব লাগে ছ' ভ্ৰূণবিদ্যা সম্পৰ্কীয় সাক্ষ্য ওচৰ সম্পৰ্কীয় প্ৰাণীৰ ভ্ৰোণৰ গঠনে জৈৱ বিৱৰ্তনৰ সাক্ষ্য দিয়ে ভ্ৰূণবিদ্যা সম্পৰ্কীয় সাক্ষ্য মানে হৈছে কি যে যিবোৰ ওচৰ সম্পৰ্কীয় জীৱই যেনেকুৱা মানুহ বান্দৰ এইবোৰৰ ভ্ৰোণৰ গঠন যিটো থাকে সেইটোৱে জৈৱ বিৱৰ্তনৰ সাক্য দিয়ে বেছিভাগ প্ৰাণীৰে যিটো ভ্ৰূণ থাকে ভ্ৰূণটো দেখিবলৈ অলমষ্ট একেই হয় ভ্ৰূণ অৱস্থাত যেতিয়া ইয়াৰ লাহে লাহে ইয়াৰ বিকাশ হয় তেতিয়াহে ইয়াৰ পৰিৱৰ্তন হ'বলৈ থাকে নিচিয়েল ষ্টেজত ছেইম থাকে প্ৰতিটো জীৱ মাত্ৰ এটা যোজন কোষৰ পৰাই সৃষ্টি হয় যিকোনো জীৱ সৃষ্টি হওঁতে প্ৰথমতে ইহঁতে মাত্ৰ এটা যোজন কোষ থাকে বিজ্ঞানী হেকেল বায়'জেনেটিকৰ মতে প্ৰতিটো জীৱই ভ্ৰূণ অৱস্থাত সিহঁতৰ পূৰ্বপুৰুষৰ দশাবিলাক পুনৰ বৃত্তি কৰাই পূৰ্ণাংগ অৱস্থাপ্ৰাপ্ত অৱস্থা প্ৰাপ্ত হয় ছয়জন ছাইণ্টিষ্ট আছে হকেল বায়'জেনেটিক তেওঁৰ মতে প্ৰতিটো জীৱেই ভ্ৰূণ অৱস্থাত সিহঁতৰ পূৰ্বপুৰুষৰ যিবিলাক দশা আছিল সেইবোৰ দশাক পুনৰাবৃত্তি কৰে পূৰ্বপুৰুষৰ ভ্ৰূণেও যিদৰে পূৰ্ণাংগ অৱস্থা পাইছিল সেইটো সিহঁতে আকৌ ৰিপিট কৰে বুলি কৈছিল চোৱা আজি ভিডিঅ'ত ইমানখিনি এইটো চেপ্তাৰ কমপ্লিট হৈ গৈছে চেপ্টাৰ চেভেন আমি নেক্সট ভিডিঅ' চেপ্টাৰ এইট ষ্টাৰ্ট কৰিম ছ' ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ